কেনেকৈ হেৰাল সুৰৰ যাদুকৰ ৰমেন বৰুৱা আৰক্ষীয়ে অনুসন্ধানত কি পালে তথ্য নিখোজৰ প্ৰায় 50 ঘণ্টাৰ পিছত আৰক্ষীয়ে প্ৰকাশ কৰিলে তদন্তৰ ফল ফলে নিখোজৰ আৰত নাই কোনো তৃতীয় পক্ষৰ হাত নিজ ইচ্ছাতে তেওঁ খোজ লৈছিল ব্ৰহ্মপুত্ৰৰ পাৰলৈ ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰা ৰমেন বৰুৱা উভতি অহাৰ নাই কোনো তথ্য সেই যিটো ৰাস্তাৰে গৈছিল সেইটো ৰাস্তাৰে ওপৰলৈ উঠি অহা বা লতাশিল ফিল্ডলৈ ঘূৰি অহাৰ কোনো ধৰণৰ ফুটেজ আমি নাপালোঁ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই সংবাদমেলত কলে মনত থকা দুখৰ বাবে ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা কিন্তু কি দুখ আৰু ক্ষোভত ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা তাক লৈ সৰ্বত্ৰে চলিছে চৰ্চা আৰক্ষীৰ মতে সোমবাৰে পুৱা 10 বজাত ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষৰ এটা পথেদি গৈছিল ব্ৰহ্মপুত্ৰৰ দিশে যি দৃশ্য বন্দী হৈছিল চিচিটিভিত হাতত আছিল এটা পলিথিনৰ বেগ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ দাবী তেওঁৰ নিৰুদ্দেশৰ সৈতে বাহিৰৰ কোনো লোক জড়িত নাই স্বইচ্ছাৰে তেওঁ সেই পথেৰে গৈছিল স্নিফাৰ ডগৰ জৰিয়তে লোকেশ্যন চাইছিল যদিও কুকুৰটোৱে বৰুৱা নদীৰ ঘাটলৈকে যোৱাটো প্ৰমাণ কৰিছিল তেখেতৰ মুভমেণ্টটো ট্ৰেক কৰিছিলোঁ সেই গেট খুলি ওপৰলৈ উঠি নাহি তেখেত নদীৰ ফালে নামি গৈছে কাৰণ আমাৰ স্নিফাৰ ডগ গৈ নদী য'ত গৰাত য'ৰ পৰা পানী আৰম্ভ হয় তাতে ৰৈ গৈছে ইফালে ৰমেন বৰুৱা নিৰুদ্দেশৰ আঁৰত চৰ্চিত হৈ পৰিছে কেতবোৰ পাৰিবাৰিক সংঘাতৰ প্ৰসংগ বৰুৱাৰ একমাত্ৰ কন্যাই তেওঁৰ স্বামী কন্যা ত্যাগ কৰি পিতৃৰ সৈতে বহুদিন ধৰি একেটা ঘৰতে কটাইছিল কন্যাই পিতৃক অশোভনীয় আচৰণ কৰাৰো অভিযোগ উত্থাপন হৈছে পিছে এনে অভিযোগ নস্যাত কৰিছে কন্যাই আপোনালোকে তেওঁৰ কথা শুনিছে তেখেতে প্ৰথম মোক উলিয়াই দিয়ক তেওঁ কি বেচিছত সেই কথাষাৰ কলে আনহাতে ৰমেন বৰুৱাৰ কন্যাৰ অমাৰ্জিত আচৰণৰ অস্বীকাৰ কৰিব পৰা নাই খুৰাক দীপেন বৰুৱায়ো সাংস্কৃতিক পৰিৱেশত থকাৰ পিছতো নিজৰ ভতিজাকৰ সৈতে ৰুচিশীল আচৰণ লাভ কৰা নাছিল দীপেন বৰুৱাই যাৰ বাবে ভতিজাকৰ সৈতে মাতবোল তেনেই কম আছিল অকণমান অশান্তি পাইছে সেইটো মই জানো আৰু অশান্তিত আছে বাকী মই ডিটেইলছ একো ক'ব নোৱাৰো ন' কমেণ্ট মই এইবিলাক নুসুধো আৰু বেছি কথা নাপাতোতো তেনেকে আৰু ৰাতি কেতিয়াবা মোৰ ৰুমটো কাষত কাৰণে মই কেতিয়াবা শুনা পাওঁ বাকী কথাবোৰ কি কৈছে কি নকৈছে সেইবিলাক শুনা নাপাওঁ চিঞৰ বাখৰবিলাক শুনা পাওঁ মই তাইৰ লগত বেছি কথা নাপাতো চিধা কথা আনকি তেওঁলোকৰ ঐতিহাসিক ঘৰটোৰ পুনৰ নিৰ্মাণক লৈও প্ৰজন্মৰ সংঘাত আহি পৰিছিল নাই নাই মই বিল্ডাৰক দিব লাগে বুলি কেতিয়াও কোৱা নাই মই অপোজ কৰিছো মই চহী কৰা নাই মই কনচেণ্ট দিয়া নাই কাৰণে বন্ধ হৈ গল বস্তুটো মই ঘৰটো আমি থকালৈকে ঘৰটো থাকিব যিহেতু আমাৰ দেউতাই বনাইছিলে ঘৰটো আমি ধৰা যাওঁ তহঁতে তাজমহল বনাও চিচমহল বনাও বনাই থাকিবি চাবও নাহো কোনে পিছে ৰমেন বৰুৱা নিখোজৰ সৈতে এনে কথাবোৰৰ প্ৰাসংগিকতা নাথাকিলেও আৰক্ষীয়ে কলে ব্যক্তিগত আৰু পৰিয়ালগত কাৰণ কিছুমানৰ বাবে আঘাত পাইছিল ৰমেন বৰুৱাই যাৰ বাবে তেওঁ ঘৰৰ পৰা ওলাই গৈছিল এই গোটেই তেখেতৰ নিৰুদ্দেশ সংক্ৰান্তীয় যিটো ঘটনা হৈছে সেই নিৰুদ্দেশ সংক্ৰান্তীয় ঘটনাৰ লগত কোনো বাহিৰৰ ব্যক্তি জড়িত নাই তেখেত কিবা কাৰণত অসন্তুষ্ট আছিলে আৰু সেই অসন্তুষ্টিৰ কাৰণ বোধ হয় অলপ ব্যক্তিগত আছিলে তেখেত খুব মুডি আছিলে গতিকে কিছু কথাত তেওঁ আঘাত পাইছিলে আৰু সেই আঘাত পাই তেওঁ ঘৰৰ পৰা স্বইচ্ছাই ওলাই গৈছে কোনেও নিবিচাৰিলে ব্ৰহ্মপুত্ৰৰ পানীত পৰাৰ আশংকাও নুই কৰিব পৰা নাই আৰক্ষীয়ে সেইবাবে কলে ব্ৰহ্মপুত্ৰ পাৰ হৈ যোৱা প্ৰতিখন জিলাত খবৰ দিয়া হৈছে পানীত পৰিছে যদি মৃতদেহ পাই তাৰ চেষ্টা চলাই আছো
আমার এস ডি আর এফর কেবাটাও দলে গুয়াহাটির পৰা আরম্ভ করে ডাউন স্ট্রিমর যান জিলা আছে তাত অভিযান চলাই আছে, কিন্তু এতিয়ালৈকে এনেকুৱা ধৰণৰ কোনো ব্যক্তির মৃতদেহ আমি পোৱা নাই। আনহাতে তদন্তৰ খাতিৰত আৰক্ষী আয়ুক্তগৰাকীয়ে বহু লোকৰ সৈতে কথা পাতিছে যদিও সকলো কথা কোৱাৰ পৰা বিৰত আছে। সকলোৱে আশা কৰিছে সময়ত সকলো ওলাই পৰিব। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।